নমস্কাৰ মই কেৰিয়াৰ গুৰু দেৱজিত ভাই মোৰ ইউটিউব চেনেললৈ পুনৰ চবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক নতুন বটলত কিছু পুৰণি মদ দিবলৈ গৈ আছোঁ গতিকে আপোনালোকে যিসকলে আগতে এই পুৰণি মদ বা পুৰণি ভিডিঅ'টো দেখা নাই তেওঁলোকে এইটো শুনিব বুলি মই আশা কৰিছোঁ বা চাব বুলি আশা কৰিছোঁ হিন্দুসকলৰ বিশ্বাস যে ৰাম জন্ম নহওঁতেই ৰামায়ণ ৰচনা কৰা হৈছিল ঠিক যিদৰে ৰাম জন্ম হওঁতেই ৰামায়ণ ৰচনা কৰা আছিল একেদৰেই নিৰ্বাচন ঘোষণা নহ হোৱাৰ আগতেই মই নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিবলৈ গৈ আছোঁ এই নিৰ্বাচন সদায় আৰু বেছিদিন নাই আৰু এই ভাৰতবৰ্ষৰ ইতিহাসত ই এটা অতি গুৰুত্বপূৰ্ণ নিৰ্বাচন হ'বলৈ গৈ আছে এই নিৰ্বাচনত মই যি ফলাফল কেলকুলেশ্যন বা গণনা কৰি উলিয়াইছোঁ সেই ফলাফল কোনো অপিনিয়ন প'ল নহয় বা কোনো বেলেগ ধৰণৰ এষ্ট্ৰলজিকেল প্ৰডিকশ্যন নহয় এই অপিন এই কেলকুলেশ্যন বা গণনা হ'ল সম্পূৰ্ণ গণিত আৰু পৰিসংখ্যা বিজ্ঞানৰ ওপৰত প্ৰতিষ্ঠিত আৰু ই শতকৰা নিৰান্নব্বৈ শতাংশই শুদ্ধ হোৱাৰ সম্ভাৱনা আছে প্ৰথমতে মই তিনিটা চিনেৰিও ক'ম প্ৰথম চিনেৰীটো হ'ল যে যদি ৰামৰ ঢৈয়ে কাম কৰে যদি ৰামৰ ঢৌৱে কাম কৰে তেতিয়াহ'লে এইবাৰ এন ডি এ অৰ্থাৎ বিজেপি আৰু সহযোগী দলসমূহে চাৰিশ একখন আসন লাভ কৰিব আৰু সকলো বিপক্ষ এ ইণ্ডিয়া গত গোটবন্ধন বা আন স্থানীয় ৰাজনৈতিক দলসকলে মিলি মাত্ৰ এশ বিয়াল্লিছখনে আসন লাভ কৰিব দ্বিতীয়টো গণনা হ'ল যে যদি ৰাম আৰু লক্ষ্মণক বন্দী কৰাৰ দৰেই যিদৰে ৰাম আৰু লক্ষ্মণক বন্দী কৰা বুলি ৰামায়ণৰ এটা ভাৰ্চনত কোৱা হয় সেইধৰণে যদি ৰাম আৰু লক্ষ্মণক বন্দী কৰাৰ দৰে বিৰোধীয়ে তেনেধৰণৰ ডাঙৰ কোনো অস্ত্ৰ প্ৰক্ষেপ কৰিব পাৰে তথাপিও কিন্তু আল্টিমেটলি এন ডি এ চৰকাৰ গঠন কৰিব আৰু তেনেক্ষেত্ৰত এন ডি এ তিনিশ তিনিখন আৰু বাকী সকলো বিৰোধী দলে মিলি দুশ চল্লিছখন আসন লাভ কৰিব এতিয়া আচল সংখ্যাটোলৈ আহোঁতে যিটো সংখ্যা সম্পূৰ্ণ হ'ব বুলি মই এই কেলকুলেট কৰি উলিয়াইছোঁ সেইটো হ'ল যে এইবাৰৰ নিৰ্বাচনত বিজেপি আৰু এন ডি এ দলে সৰ্বমুঠ তিনিশ সাতাৱন্নখন আসন লাভ কৰিব আৰু ইণ্ডিয়া গোটবন্ধন আৰু অন্যান্য স্থানীয় দল সকলোৱে মিলি এশ চিৰাশীখন আসন লাভ কৰিব তিনিশ সাতাৱন্নখন আসন বিজেপিৰ যিটো তিনিশ সত্তৰ তাৰ তুলনাত কম আৰু বিজেপিৰ এন ডি এ যিটো চাৰিশ বাৰ বুলি কৈছে তাৰ তুলনাটো কম কিন্তু মই মোৰ গণনাত এতিয়াও অটল আছোঁ যে বিজেপি বা লগত এন ডি এ মিলি তিনিশ সাতাৱন্নখন আসন লাভ কৰিব আৰু যিদৰে ৰাম নহওঁতেই জন্মতে ৰামায়ণ ৰচনা কৰা হৈছিল মই নিৰ্বাচন ঘোষণাৰ আগতেই নিৰ্বাচনৰ ফলাফল সম্পূৰ্ণৰূপে ঘোষণা কৰিলোঁ ধন্যবাদ এই এই ভিডিঅ'টো আজিৰ পৰা দুই মাহ আগতেই আপলোড কৰা হৈছিল আৰু যোৱাকালি যিসমূহ এক্সিট প'ল আহিলে সেই এক্সিট প'লসমূহে মোৰ এই গণনা যে শুদ্ধ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে তাকেই প্ৰতিমান কৰিছে ধন্যবাদ